কারেন্ট নাই, ফেন চলা নাই, এসিও কাম করা নাই। বিগত কেইটামান দিনত অসমত এইকেইটাই হৈছে ব্যাপকভাৱে চৰ্চিত বিষয়। হয়, বিদ্যুৎ যোগান ব্যাহত হোৱা লোড শ্বেডিঙেই কওক বা বিদ্যুৎ কৰ্তনেই কওক, যিয়েই নকওক, উৎকট গৰমত ৰাজ্যবাসীয়ে ত্ৰাহি মধুসূদন সোঁৱৰিছে। এফালে সূৰ্য দেৱতাৰ খাওঁ খাওঁ মূৰ্তি, আনফালে বিদ্যুৎ ব্যাহত। চৌব্বিছ ঘণ্টাত কিমান সময় বিদ্যুৎ থাকে সেয়া কোনেও সঠিককৈ ক'ব নোৱাৰে। কেইবাৰ বিদ্যুৎ কৰ্তন হয় তাৰ কোনো তথ্য নাই। কিন্তু ইয়াৰ মাজতে মুখ্যমন্ত্ৰীয়ে আজি অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ প্ৰথম দিনটোত যি কথা কৈছে সেয়া বিশেষভাৱে গুৰুত্বপূৰ্ণ। এইটো সত্য যে আনবাৰৰ তুলনাত এইবাৰ অসমত ব্যাপক হাৰত আৰু অস্বাভাৱিকভাৱে বাঢ়িছে বিদ্যুতৰ চাহিদা। 2021 চনৰ 1970 মেগাৱাট চাহিদাৰ পৰা 22-23 চনত এতিয়ালৈকে চাহিদা বাঢ়িছে 2500 মেগাৱাটলৈ। বিদ্যুতৰ এই অস্বাভাৱিক চাহিদা বৃদ্ধিৰ লগে লগে বিদ্যুৎ কৰ্তন বা লোড শ্বেডিঙৰ সমস্যাও বাঢ়িছে। কিন্তু প্ৰশ্ন হৈছে, এই অস্বাভাৱিকভাৱে বিদ্যুতৰ চাহিদা কিয় বাঢ়িল? হঠাৎ কিয় 300-400 মেগাৱাট বিদ্যুতৰ চাহিদা একেৰাহে বাঢ়ি গ'ল? এই প্ৰশ্নৰ উত্তৰ দিছে মুখ্যমন্ত্ৰীয়ে। শুনক মুখ্যমন্ত্ৰীয়ে সদনত কি কৈছে। পবিত্ৰ সদনক মই আজিৰ দিনত থিয় হৈ আশ্বাস দিব পাৰোঁ যে এতিয়াৰ পৰা আৰু লোড শ্বেডিঙৰ সমস্যা নাথাকে। উই হেভ অভাৰকাম দ্য পিৰিয়ড। 3-4 দিন ময়ো অলপ নাৰ্ভাছ হৈছিলোঁ। মই দিল্লীত কথা পাতিলোঁ, লগে লগে মোক যিখিনি পাৱাৰ লাগে দিলে। নাও ফাৰাক্কাৰ পৰা মই 5 টকাতকৈ কম দামত যোগাৰ কৰি মই হাউচক কৈছোঁ যে লোড শ্বেডিং নহয়। মই এটা মৰেল হাইগ্ৰাউণ্ডৰ পৰা কৈ আছোঁ, মই এনেই কোৱা নাই। মই যে বেকগ্ৰাউণ্ডটো আপোনালোকক জানিবৰ কাৰণে দিছোঁ। দুৰ্ভাগ্যবশতঃ আমাৰ জেনেৰেশ্যন উই হেভ এক্সজষ্টেড অল দ্য পটেঞ্চিয়েল। আমাৰ একো নাই এতিয়া জেনেৰেট কৰিবলগীয়া। এটাই জেগা আছে যে মাৰ্ঘেৰিটাত আমি কল বেছড ইলেক্ট্ৰিচিটি প্লাণ্ট কৰিব পাৰোঁ। কিন্তু অখিল গগৈ ডাঙৰীয়াৰে আৰু এটা সংগঠনে ইতিমধ্যে আন্দোলন কৰি থৈ দিছে যে মাৰ্ঘেৰিটাৰ বায়'ডাইভাৰ্চিটি আমি নষ্ট কৰিব নিদিওঁ। গতিকে এতিয়া অসমত আমি ক'ত জেনেৰেশ্যন কৰিম? সদন এটা কমিটি বনাই দিয়ক 3 জনীয়া, যে অমুক জেগাত জেনেৰেশ্যন কৰিব পাৰি। অসম গভৰ্ণমেণ্ট উইল ইনভেষ্ট। এতিয়া লাষ্ট কিছুদিনৰ পৰা বিদ্যুতৰ ডিমাণ্ড বাঢ়িছে। আপোনালোকে দেখিছে যে ওৱান অফ দ্য ৰিজন, যদি 1 লাখ চৰকাৰী চাকৰি মানুহৰ ঘৰত হয়, এখন ফেন লগোৱা মানুহেতো এতিয়া 2খন ফেন লগাইছে। আজি যি ধৰণে অসমৰ সমৃদ্ধি হৈছে, সমৃদ্ধিৰ লগত বিদ্যুতৰ ডিমাণ্ড বাঢ়িছে। হয়, 1 লাখ চৰকাৰী চাকৰি দিয়া বাবেই বৃদ্ধি হৈছে বিদ্যুতৰ চাহিদা। চৰকাৰী চাকৰি পোৱাসকলৰ পকেটত ধন সোমাইছে, তেওঁলোকে নানা ধৰণৰ বস্তু কিনিছে, বিভিন্ন ধৰণৰ ইলেক্ট্ৰনিক সামগ্ৰী কিনিছে, সেইকাৰণে বিদ্যুতৰ কনজামশ্যন বাঢ়িছে আৰু সেইকাৰণে বাঢ়িছে লোড শ্বেডিং বা বিদ্যুৎ কৰ্তন। অৰ্থাৎ বিদ্যুতৰ চাহিদা বঢ়াৰ লগে লগে বিদ্যুৎ বিতৰণত ব্যাপকভাৱে ব্যাহত হৈ পৰিছে। আন এটা কাৰণ কৈছে মুখ্যমন্ত্ৰীয়ে, বিকাশ হৈছে। বিকাশ হোৱাৰ কাৰণে জনতাৰ হাতত, জনতাৰ পকেটত টকা সোমাইছে আৰু টকা সোমোৱাৰ বাবে বিভিন্ন ধৰণৰ সামগ্ৰীৰ লগতে বৈদ্যুতিক সামগ্ৰীও ক্ৰয় কৰিছে, যাৰ ফলত বিদ্যুতৰ চাহিদা বাঢ়িছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যোৱা 2 বছৰৰ কাৰ্যকালত ব্যাপক হাৰত উন্নয়ন হোৱা বুলি দাবী কৰি মুখ্যমন্ত্ৰী শৰ্মাই এই কথা ক'ব বিচাৰিছে যে যিহেতু জনতাৰ হাতত টকা আছে, সেইকাৰণে বিদ্যুতৰ চাহিদা বঢ়াটো নিতান্তই স্বাভাৱিক। মুখ্যমন্ত্ৰীয়ে কোৱা মতে 2016 চনত যিখন ৰাজ্য চৰকাৰৰ বাজেট আছিল 42,000 কোটি টকা, 2022 চনত সেইখন ৰাজ্য চৰকাৰৰ বাজেট হৈছে 1,32,000 কোটি টকা। গতিকে এই 1,00,000 কোটি টকাৰ বাজেট, এই 1,000 কোটি টকা সোমাইছে জনতাৰ পকেটত। জনতাৰ পকেটত টকা থকাৰ বাবেই বৈদ্যুতিক সামগ্ৰীৰ বিক্ৰী বৃদ্ধি হৈছে, ব্যৱহাৰ বৃদ্ধি হৈছে, আৰু সেই গতিকেই অস্বাভাৱিক ধৰণে বাঢ়িছে বিদ্যুতৰ চাহিদা। আৰু বিদ্যুতৰ চাহিদা বঢ়াৰ লগে লগেই যিহেতু বিদ্যুতৰ যোগান কম, সেইকাৰণে লোড শ্বেডিং হওক, বিদ্যুৎ কৰ্তন হওক, এই সমস্যাবোৰে আমাক জুমুৰি দি ধৰিছে আৰু ৰাইজ হৈ পৰিছে দিগভ্ৰান্ত। কি কৰা যায়, ক'লৈ যোৱা যায়, এই গৰমত ক'ত বহা যায়? মুখ্যমন্ত্ৰীয়ে কৈছে অহা বছৰ অসমত বিদ্যুতৰ চাহিদা হ'ব 3,000 মেগাৱাট, 2026 চনলৈ বিদ্যুতৰ চাহিদা হ'ব 4,000 মেগাৱাট। মুখ্যমন্ত্ৰীয়ে বিদ্যুতৰ চাহিদা বৃদ্ধিৰ এই হাৰটো কেনেধৰণে হ'ব, কিদৰে ইয়াৰ সৈতে মোকাবিলা কৰিব, সেই কথা পূৰ্বৰ শক্তিমন্ত্ৰীসকলে কোনো বিবেচনা নকৰা বুলি
অভিযোগ কৰিছে। বিশেষকৈ তৰুণ গগৈ নেতৃত্বাধীন চৰকাৰৰ সময়ত বা কংগ্ৰেছ নেতৃত্বাধীন চৰকাৰৰ সময়ত অসমত বিদ্যুৎ উৎপাদন, বিদ্যুৎ ক্ৰয় আৰু বিদ্যুৎ বিতৰণ ব্যৱস্থাটো কোনো ধৰণে উন্নত নকৰাৰ কাৰণে আজি এই হঠাৎ অস্বাভাৱিক পৰিস্থিতি এটাৰ সৃষ্টি হোৱা বুলি ক'ব বিচাৰে মুখ্যমন্ত্ৰীয়ে। সদনত মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে গুৰুত্বপূৰ্ণ তথ্য। মুখ্যমন্ত্ৰীয়ে কৈছে যে অসমত আৰু নতুনকৈ বিদ্যুৎ প্ৰকল্প হোৱাৰ কোনো সম্ভাৱনা নাই, গতিকে বৰ্ধিত চাহিদাৰ বিদ্যুৎ ক'ৰ পৰা কেনেদৰে অনা হ'ব সেয়া এক লাখটকীয়া প্ৰশ্ন। মুখ্যমন্ত্ৰীয়ে কোৱা মতে অসমত মাৰ্ঘেৰিটাত মাত্ৰ কয়লা প্ৰকল্প হোৱাৰ সম্ভাৱনা আছে, যিটো পাৰিপাৰ্শ্বিক কাৰণত সহজতে কৰিব পৰা নাযায়। অসমত জলবিদ্যুৎ প্ৰকল্পৰ আৰু নতুন কোনো সম্ভাৱনা নাই। সৌৰশক্তিৰ সম্ভাৱনা আছে যদিও এই পৰ্যন্ত তাক সম্পূৰ্ণ ব্যৱহাৰ কৰিব পৰা পৰিস্থিতি হোৱা নাই বা কোনো আঁচনি হৈ উঠা নাই। ইয়াৰ বাবে মুখ্যমন্ত্ৰীয়ে দোষাৰোপ কৰিছে পূৰ্বৰ চৰকাৰক। বিদ্যুৎ প্ৰকল্পসমূহ নিৰ্মাণৰ ক্ষেত্ৰত পূৰ্বৰ চৰকাৰে কৰিছিল গাফিলতি। বিশেষকৈ কাৰ্বি লাংপি প্ৰকল্প নিৰ্মাণ কৰোঁতে পূৰ্বৰ চৰকাৰে লৈছে 26 বছৰ সময়। আনহাতে নামনি কপিলি প্ৰকল্প নিৰ্মাণ কৰিবলৈ বৰ্তমান চৰকাৰে লৈছে মাত্ৰ 2 বছৰ। অহা জুনত এই প্ৰকল্পটো ৰাইজৰ বাবে মুকলি কৰা হ'ব বুলি সদনত ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে। একেদৰে NHPC প্ৰকল্প পলম হোৱাৰ কাৰণেও জগৰীয়া কৰে শিৱসাগৰৰ বিধায়ক অখিল গগৈ। NHPC প্ৰকল্প 10 বছৰ পিছুৱাই যোৱাৰ কাৰণেও ৰাজ্যত বিদ্যুতৰ সমস্যা হোৱা বুলি কয় মুখ্যমন্ত্ৰীয়ে। NHPC প্ৰকল্প সম্পূৰ্ণ হোৱা হ'লে অসমে এতিয়া অতিৰিক্ত 500 মেগাৱাট বিদ্যুৎ পাই থাকিলেহেঁতেন। গতিকে বিদ্যুতৰ চাহিদা বাঢ়িছে এই কথাটো নুই কৰিব নোৱাৰি, বিদ্যুতৰ কনজামশ্যন বাঢ়িছে এই কথাটো নুই কৰিব নোৱাৰি। মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে হয়তো নতুন চাকৰিয়ালসকলে টকা পাইছে, বিকাশ হৈছে, বিভিন্ন আঁচনিৰ ধন ৰাইজৰ হাতত পৰিছে, সমৃদ্ধি হৈছে, বিভিন্ন ধৰণৰ উন্নয়নমূলক কাম কাজ হৈছে, এই কাম কাজবোৰৰ যিবোৰ টকা খৰচ হৈছে সেই টকা ৰাইজৰ পকেটত সোমাইছে। গতিকে চাহিদা বঢ়াৰ লগে লগে বিদ্যুৎ যোগান ব্যাহত হৈছে। যিহেতু উৎপাদন নাই অসমত, যিহেতু মানুহৰ হাতত টকা আহিছে, মানুহে ক্ৰয় কৰিবই, বৈদ্যুতিক সামগ্ৰী হওক, ইলেক্ট্ৰনিক সামগ্ৰী হওক, নতুন যিকোনো সামগ্ৰী ক্ৰয় কৰিবই। কথা হৈছে এই বৰ্ধিত বিদ্যুতৰ চাহিদা চৰকাৰে কিদৰে মোকাবিলা কৰিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আগত এয়া হৈছে এক বৃহৎ প্ৰত্যাহ্বান।